Tempo,
আমি হেৰিয়া যে ভুবনেশ্বৰ মিটিং কৰোঁতে কিমান হৈছিল কিন্তু ঢেকিয়াজুলিলৈকে আহোঁতে পৰা মণ্ডল প্ৰেচিডেণ্ট যুৱ মৰ্চা গোটেইবিলাকে লাগি পেলাই বাছখনত লাগিব লাগিব তেজপুৰৰ কাৰণে কোনে কৰিছে মানুহ মণ্ডল সভাপতি কেইজনে কওকচোন মানুহখিনি উলিয়াব পৰা যাব কিমান জয়ন্ত মানুহ উলিয়াব পাৰে কালিৰ পৰা মই ৰলো জয়ন্ত দা আপুনি আৰু আমাৰ মণ্ডল সভাপতি ৰিংকু তুমি আছা আৰু এজন মণ্ডল তিনিজন মণ্ডল সভাপতি মই অমিতাবকো কৈ দিম আমাৰ আপোনালোকে গোটেইকেইজনে মিলি পেলাই কি গাড়ী কিমান গাড়ী লাগিব আপোনালোকে নগাঁও পৰ্যন্ত গাড়ী বিচাৰিব লাগিব বিশ্বনাথ চাৰিআলি বিহালীৰ গাড়ী নহ'ব কাৰণ সিহঁতৰ পৰাও কম বেছি পৰিমাণে মানুহ আহিব কিন্তু মিটিংখন সফল কৰিব হ'লে আমাৰ চাৰিটা সমষ্টি ৰঙাপাৰা বৰচলা তেজপুৰ ঢেকিয়াজুলি এইকেইটাই হ'ব মেইন আমি 20,000 মানুহ নিব লাগিব কিন্তু 20,000ৰ তলত তেজপুৰ নহ'ব মানে তেজপুৰ আৰু ৰঙাপাৰা 20,000 মানুহ নিবই লাগিব কোনো উপায় নাই 20-40,000 আমি ইয়াৰ পৰা নিবই লাগিব আমি পাৰিম নে নাই 20,000 তেজপুৰ বাগানবিলাকো ছুটি দি দিলে কাৰণে বাগান বাগান দুশখন বাছটো আমি লগাই দিব পাৰিম আৰু গুৱাহাটীৰ পৰা যি 400 বাছ তই পাবি এতিয়া জয়ন্তৰ লগত কথা পাত সেই 400 বাছো তই 200 যদি ঢেকিয়াজুলি বৰচলা 300 দিয় 100 আকৌ তই তেজপুৰ ৰঙাপাৰালৈকে দিব পাৰিবি আমাৰ তাত 13,000 লৈ দিয়া হিচাপ হৈছে আৰু আমাক 8,000 মান লাগিব আমাৰ আৰু গাড়ী লাগিব আৰু গাড়ী লাগিব এটা নগাঁৱতো কালি অলপ কথা পাতো কি কি মানে আমি নগাঁৱৰ পৰা 40খন গাড়ী ঠিক কৰিছো তাৰমানে নগাঁওবিলাকত গাড়ী বহুত দৌৰা দৌৰি কৰি থাকে আৰু সিহঁতক চবকে পইচা পাতি দি ব্লক কৰি দিব লাগিব কালি গধূলি ঢেকিয়াজুলিৰ পৰা তেজপুৰৰ লাষ্ট সীমাৰ দূৰত্ব কিমান 28 কিলোমিটাৰ তিনিখন মিটিঙত এনে নাপাবই কালিবিলাক কালি টেম্পুবিলাক চব এবাৰ
Yeah, I'm right.